আমি ইমানটো খালে মোৰ কালি ৰাতিপুৱা চুগাৰে ভৰ্তি হৈ যাব আধা কেজি লাগিব মানে খেতি বাতি দিলি বাতি কোনে কৰে মহিলাসকলে কিমান খায় মহিলাসকলে এক থালি খাব পাৰিবনে আপোনালোকক মোৰ ঘৰত পাতিব লাগিব খাব কেনেবা চাব লাগিব এক থালি খাব পাৰিলে নে ইমানটো খাই দিব মানে বেছি তেল ঘিউ এইবিলাক হলে নোৱাৰি আগতে আমাৰ হালধিও নাখাইছিল অকলে যাম অকলে মাৰি অকলে মাৰি দিম বাবা এইফালে মাৰি দিম চলো উঠো এতিয়া মৰাণ ছোৱালীৰ বয়স কিমান বয়সত বিয়া হ'ল এতিয়া অলপ প্ৰফিলে আপোনাৰ বয়স কিমান আপোনালোকৰ দেৰিয়ে হৈছে দেখোন বিয়া হোৱাৰ সময়ত বয়স কিমান আছিল এইটো সুধিছো নকব যে ছাৰ তাৰ কাৰণটো কি মানে আগতে আচলতে কি পূজা কৰিছে বুধবাৰটো পবিত্ৰ বুলি কিনে কৰে যিকোনো খেতি কৰা মানুহে পাৰে নেকি এইটো কাঁহীটো গুচাই দিয়ক তেওঁলোকে মহিলা পিছপিনে নোলাইছে এইকেইজনী এইপিনে অলপ অলপ বহি দিয়া আগতে অলপ বহি দিয়ে অঁ বহি দিয়া বহি দিয়া এতিয়া বিশ টাকা একদম মামা
মৰাণ জনগোষ্ঠীৰ আজি এটা মই বহুত ডাঙৰ ঘোষণা কৰিছো যে অৰুণাচলত বাস কৰা মৰাণ লোকসকলে যাতে অসমৰ স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ পাই মেডিকেল চাকৰি আদিত আবেদন কৰিব পাৰে। ইমান দিন অৰুণাচলৰ মৰাণ লোকসকলে যিমান নিজকে বঞ্চিত অনুভৱ কৰি আছিলে, এতিয়াৰ পৰা তেওঁলোকে অৰুণাচলত থাকিও অসমৰ সকলো সুবিধা লাভ কৰিব পাৰিব। মই ভাবোঁ যে এইটো এটা ডাঙৰ
ঐতিহাসিক জনজাতিকরণ কিমান দিন এই বিষয়টো বহুত আগবাঢ়ি গৈছে সমস্যা অলপ আছে কিন্তু মৰাণ আৰু মটকক লৈ সমস্যা নাই আন কিছুমান সমস্যা আছে যাক আমি আলোচনা কৰি সমাধানৰ কাৰণে চেষ্টা কৰিম ঠিক আছে যেটো মৰাণ মহত্ব পাতি ইয়াৰে কিবা পেকেজ ঘোষণা কৰিব নেকি পেকেজ সদায় পায়ে আছে